রাজনীতি খবর মানে বিজু কুমার ডেকা আপনার সকলকে স্বাগতম জানাইছো। আর রাজনীতি খবর মানে এতিয়া লোকসভা নির্বাচন কেন্দ্রিক খবরে প্রাধান্য লাভ করে আহিছে। আর এনে প্রেক্ষাপটত শাসকেই হোক কিংবা বিরোধী পক্ষৰ তৰফৰপৰাও ব্যাপক তৎপরতা অবলম্বন কৰি থকা দেখা গৈছে। আৰু ৰাইজৰ ওচৰ চাপাৰ বাবে বিশেষ তৎপরতা অবলম্বন কৰা দেখা গৈছে। ইতিমধ্যে নতুন দিল্লীত কেন্দ্রীয় নেতৃত্ব বিজেপিৰ তেওঁলোকৰ এক বৈঠকত মিলিত হৈছিল আৰু তেওঁলোকে বহুখিনি পৰিকল্পনাৰে এক ব্লু প্ৰিণ্ট ইতিমধ্যে প্ৰস্তুত কৰিছে। আৰু অসমৰ তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও দুদিন পূৰ্বে নতুন দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যালয়ত মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এক বৈঠকত তেওঁ মিলিত হৈছিল বৈঠকত মিলিত হৈছিল আৰু জে পি নাড্ডা তাত উপস্থিত আছিল। আৰু তেওঁলোকৰ যিকেইখন কমিটি আছে সেইকেইখনৰ অন্যতম এক কমিটি হ'ল বিভিন্ন ৰাষ্ট্ৰীয় দলৰ পৰা বিজেপিত যোগদান কৰিবলগীয়া লোকসকলক পৰ্যালোচনা কৰি পুংখানুপুংখভাৱে বিবেচনা কৰি তেওঁলোকক কেনেদৰে লোকসভা নিৰ্বাচনৰ পূৰ্বে দলত যোগদান কৰিব পৰা যায় সেই বিষয় লৈ পেলাই চৰ্চা হ'ল। এতিয়া কথা হ'ল অসমৰ নিৰ্বাচনী প্ৰেক্ষাপটটোক তুংগত তোলাই নিয়াৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিখিনি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছিল সেইখিনি কাৰ্যকৰী কৰাৰ বাবে চাৰিদিনীয়া কাৰ্যসূচীৰে অসমত বিশেষত গুৱাহাটী আৰু ৰঙিয়াত প্ৰাধান্য কৰি চাৰিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হ'ব। আৰু এই চাৰিদিনীয়া বিজেপিৰ কাৰ্যসূচী ৰঙিয়াত আৰম্ভ হ'ব। প্ৰথম 8 জানুৱাৰী তাৰিখে ৰঙিয়াত এই কাৰ্যসূচী আৰম্ভ হ'ব বিজেপি। অসম ৰাজ্যিক বিজেপিৰ 8খনকৈ মৰ্চা আছে আৰু এই 8খন মৰ্চাই তাত একত্ৰিত হ'ব 8 জানুৱাৰী তাৰিখে ৰঙিয়াত। আৰু তাত মৰ্চাসমূহৰ সভাপতি মৰ্চাসমূহৰ যিসমূহে নেতৃত্ব আছে সকলো তাত উপস্থিত থাকিব। ৰাজ্যিক বিজেপিৰ সভাপতি তাত উপস্থিত থাকিব, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তাত উপস্থিত থকাৰ কথা, ঠিক একেদৰে অন্যান্য বিধায়ক মন্ত্ৰী এই সকলো তাত উপস্থিত থকাৰ কথা। মুঠতে মৰ্চাসকলক শক্তিশালী কৰি কেনেদৰে আগন্তুক লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাইজৰ কাষলৈ যাব পৰা যায় সেই বিষয় লৈ পেলাই তাত পুংখানুপুংখভাৱে আলোচনা হ'ব আৰু কেতবোৰ সিদ্ধান্ত তাত গ্ৰহণ কৰা হ'ব আৰু নীতি নিৰ্দেশনা জাৰি কৰা হ'ব কেন্দ্ৰীয় নেতৃত্বৰ তৰফৰ পৰা আৰু ৰাজ্যিক বিজেপিৰ তৰফৰ পৰা। তাৰ পাছত 9 আৰু 10 জানুৱাৰী এই দুদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আন এক অনুষ্ঠান তেওঁলোকে আয়োজন কৰিছে। সেই অনুষ্ঠানটো হ'ল এই যে দুদিনীয়াকৈ অনুষ্ঠিত হ'ব ৰাজ্যিক বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক। বৰ্ধিত কাৰ্যনিৰ্বাহক লোকসভা নিৰ্বাচনৰ পূৰ্বে অনুষ্ঠিত কৰি কেতবোৰ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হ'ব আৰু এই বৰ্ধিত কাৰ্যনিৰ্বাহকৰ সদস্যসকলক তাত কেতবোৰ নীতি নিৰ্দেশনা তাত জাৰি কৰা হ'ব। 9 তাৰিখৰ পৰা আৰম্ভ হ'বলগীয়া এই কাৰ্যসূচী বৰ্ধিত কাৰ্যনিৰ্বাহকৰ কাৰ্যসূচী 10 জানুৱাৰী পৰ্যন্ত চলিব আৰু 10 জানুৱাৰী তাৰিখে যেতিয়া সমাপ্ত হ'ব ক্লজিং চেৰিমনিত ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা সেই অনুষ্ঠানত উপস্থিত থকাৰ কথা। আৰু জে পি নাড্ডা সেই দিনটোত কলাক্ষেত্ৰত আয়োজিত অনুষ্ঠিত হ'বলগীয়া বৰ্ধিত কাৰ্যনিৰ্বাহকৰ সামৰণি অনুষ্ঠানটোত জে পি নাড্ডাই কেতবোৰ নীতি নিৰ্দেশনা কাৰ্যনিৰ্বাহকৰ সদস্যসকলক তাত প্ৰদান কৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তাত উপস্থিত থাকিব আৰু যিসকল সদস্য আছে কাৰ্যনিৰ্বাহক তেওঁলোকো তাত উপস্থিত থাকিব। এই তিনিদিনীয়া কাৰ্যসূচীৰ অন্তত 11 তাৰিখে গুৱাহাটীত ৰাজ্যিক বিজেপিৰ নিৰ্বাচন কমিটিৰ এক বৈঠক অনুষ্ঠিত হ'ব আৰু সেই নিৰ্বাচন কমিটিৰ বৈঠকত আন কেতবোৰ সিদ্ধান্তও তাত গ্ৰহণ কৰা হ'ব আৰু যিসকল প্ৰাৰ্থিত্ব প্ৰত্যাশী সেইসকলক লৈ কেতবোৰ তাত চিন্তা চৰ্চা কৰা হ'ব। বিশেষত আমাৰ হাতত যিসমূহ তথ্য আহিছে যিসমূহে আচলতে এইবাৰ লোকসভা নিৰ্বাচনত বিজেপি দলৰ পৰা প্ৰাৰ্থী বা প্ৰাৰ্থিত্ব প্ৰয়াসী বা টিকট পাবৰ বাবে আগ্ৰহী সেইসকলৰ যিসমূহ বেকগ্ৰাউণ্ড সেই বেকগ্ৰাউণ্ডসমূহ এই নিৰ্বাচন কমিটিৰ বৈঠকত তাত আলোচনা কৰা হ'ব।